সকলোকে দীপিকা কিচ্ছেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কাৱৈ মাছৰ এটি ৰেচিপিলৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা কাৱৈ মাছ দুটা ভাজি ল'ব লাগিব। ইয়াতে দুজনৰ বাবে ৰেচিপিটো বনোৱা হৈছে। আপোনালোকে আপোনালোকৰ মানুহ অনুপাতে মাছ ল'ব আৰু সেই অনুপাতে পৰিমাণবোৰ লৈ ল'ব। এতিয়া সেইখিনি তেলতে পিঁয়াজ খুন্দি লোৱা, আদা নহৰু আৰু বিলাহীখিনি দি দিব লাগিব আৰু পিঁয়াজ আদা নহৰু বিলাহীৰ কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া তাত সৰিয়হৰ পেষ্ট দি দিব লাগিব। পেষ্টখিনিত অকণমান নিমখ দি পেষ্ট বনাই লোৱা হৈছে। তাৰপিছত লৰাই লৰাই সৰিয়হৰ কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া নিমখ হালধি দি দিব। পেষ্টটো বনাওঁতে সামান্য নিমখ ব্যৱহাৰ কৰা হৈছে, সেইকাৰণে পুনৰ নিমখ দিব লাগিব। তাৰপিছত জোখমতে পানী দি দিব আৰু পানী দি ভালকৈ মিহলাই ল'ব। এতিয়া ভাজি ৰখা কাৱৈ মাছ দুটা দি দিব আৰু তাৰপিছত ভালকৈ উতলিবলৈ দিব লাগিব। ভালকৈ উতলি উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।